এজন নাগৰিক হিচাপে আমি দেখিছোঁ যে বৰ্তমানৰ যিখন মাকুম পৌৰসভা গঠন হোৱাৰে পৰা কিন্তু এই পৌৰসভাই কোনো ধৰণৰ উন্নয়নমূলক কামৰ আঁচনি লোৱা আমি দেখা নাই। আজি আমি যিটো কৃত্ৰিম বানপানীৰ আমি সমস্যা দেখিছোঁ, এই কৃত্ৰিম বানপানীৰ সমস্যা বা তেওঁলোকে যিবিলাক আমি এতিয়া বৃহত্তৰ গান্ধীনগৰ অঞ্চলৰ গোটেই বাট পথসমূহত ঘূৰিলোঁ, তাত বিধায়ক যিগৰাকী বিধায়ক তেখেতে পৌৰসভা নিৰ্বাচনৰ পূৰ্বে প্ৰতিশ্ৰুতি দিছিলে আৰু তাত ৰাস্তাত পথ নিৰ্মাণ কৰা ফলকো বৰ্তমান লগোৱা আছে, কিন্তু পথসমূহ তেওঁ নিৰ্মাণ কৰা নাই। মাকুমৰ গোটেই 10টা ৱাৰ্ডতে আজি জলমগ্ন হৈ আছে, যাৰ ফলত বিদ্যালয়সমূহ বন্ধ দিবলগীয়া এটা পৰিৱেশৰ সৃষ্টি হৈছে। সেই গতিকে আমি অনুৰোধ জনাম, আমি আহ্বান জনাম যাতে মাকুমৰ যিটো নলা নৰ্দমাৰ সমস্যাটো অতি শীঘ্ৰে যাতে সমাধান কৰে। আৰু তাৰোপৰি মাকুমৰ কেৱল নলা নৰ্দমাই নহয়, মাকুমৰ যিখন ডেইলী বজাৰ, মাছ বজাৰ, মাকুমৰ যিটো অট' ষ্টেণ্ড, মাকুমৰ যিটো ষ্ট্ৰীট লাইট, কোনো এটা সমস্যাই আমি আজিলৈকে সমাধান হোৱা দেখা নাই। কেৱল মাত্ৰ তেওঁলোকৰ চাৰিবেৰৰ ভিতৰত বৰ্ড মিটিঙত কি সিদ্ধান্ত লয় সেইটো তেওঁলোকেহে জানে, কোনো কথা তেওঁলোকে ৰাজহুৱা নকৰে। আমি দেখিছোঁ যে কোনো কথা ৰাজহুৱা নকৰে, তেওঁলোকে নিজৰ মাজতে ভাগ বটোৱাৰা কৰি তেওঁলোকে গোটেই কামখিনি কৰি আছে। সেই গতিকে আমি আহ্বান জনাইছোঁ, আৰু বিশেষকৈ এতিয়া আমি আৰু পৌৰসভাক আহ্বান নজনাওঁ, আমি জিলা প্ৰশাসনৰ জিলা আয়ুক্ত মহোদয়ক আমি আহ্বান জনাইছোঁ যাতে এই সমস্যাবিলাক সমাধানৰ ক্ষেত্ৰত তেখেতে নিজেই ইয়াত কঠোৰ পদক্ষেপ যাতে তেওঁ গ্ৰহণ কৰে।